আসলতে বিষয়টো এনেকুৱা যেটো এডিআরি এক্সাম হৈ গৈছে এসএলআরসি যেটো পরীক্ষা পাতিছে আচৰিত কথাটো হল যে সমগ্র অসমখনতে যেটো স্ক্রাইবৰ যেটো নির্দেশনা আসলতে আমাৰ দৃষ্টিহীন ভাই ভনী সকলৰ বাবে এক ক্লাস জুনিয়রৰ স্ক্রাইব এজন তেওঁলোকে এটা ফৰ্মেটত এপেন্ডিক্সটো মতে লৈ যাব লাগে আৰু সেই স্ক্রাইবজন তাত এলাউ কৰিব দিব লাগে ইয়াত যোৱাবাৰ এনেকুৱা হল যে এডিসিয়ে সহি কৰি দিছে কিন্তু স্ক্রাইবজন চেণ্টাৰত এলাউ কৰিব নিদিয়ে এনেকুৱা কিছুমান স্ক্রাইব দিছে যিয়ে পঢ়িবও নাজানে যি আমাৰ ব্লাইণ্ড ভাইজনক ক'ব নোৱাৰে প্ৰশ্নটো কি আছে তো পৰৱৰ্তী পৰ্যায়ত আমি ইয়াৰে জিলা আয়ুক্তৰ সৈতে যোগাযোগ কৰিলোঁ জিলা আয়ুক্তৰ সৈতে যোগাযোগ কৰি আমি আহি ইয়াত আচৰিত হ'লোঁ এগৰাকী অতিৰিক্ত আয়ুক্ত ৰাজীৱ কুমাৰ দাস তেখেতক আমি যেতিয়া কৈছিলোঁ তেখেতে ফৰ্মখনেই পঢ়ি চোৱা নাই নেকি তেখেতেও কথাটো নাজানে তেখেতে বাৰম্বাৰ কয় যে নাই ইয়াত নিয়াজন তেতিয়াহ'লে কি কাৰণে এইখন চহী কৰিব দিয়া হৈছে ফৰ্মখন যেতিয়া তেওঁক সেই প্ৰশ্নটো কৰিব তেওঁ অৱশেষত উপায় নাপায় তেখেতে এই বৰ্তমানৰ আমাৰ যিজন সেৱাৰ অধ্যক্ষ আৰ চি জৈন ছাৰ তেখেতৰ আৰ চি জৈন মহোদয়ৰ লগত যোগাযোগ কৰিলে তেখেতে ফোনত কথা পাতিলে তেতিয়া আৰ চি জৈন মহোদয়ে যেতিয়া ক'লে যে আচলতে তেওঁলোকক স্ক্রাইবজন আপোনালোকে ইয়াত এলাউ কৰি দিব আৰু সেইজনে গৈ পৰীক্ষাত তেওঁক এছিষ্ট কৰিব কিন্তু স্ক্রাইবজন ওৱান ক্লাছ জুনিয়ৰ হ'ব কিন্তু আচৰিত কথাটো আৰ চি জৈন ছাৰে কোৱাৰ পিছতো যিগৰাকী ইয়াৰ ইন্সপেক্টৰ স্কুল আছে তেখেতক তেখেতে ফোন কৰাৰ পিছত তেখেতে সেই কথাটো বুজিব নিবিচাৰে আমি আচৰিত পাইছোঁ এই ধৰণৰ বিষয়ৰ দ্বাৰা কেনেকৈ প্ৰশাসন চলিছে বৰ্তমানৰ চৰকাৰখনে যে দক্ষ চৰকাৰ বুলি কৈছে এনেকুৱা বিষয়া যিজনে ফৰ্মখনে পঢ়িব জানা নাই যদি ফৰ্মখন পঢ়ে তেখেতসকল ক্লিয়াৰ হৈ যায় ফৰ্মখনে যদি পঢ়িব নোৱাৰে তেখেতসকলে কেনেকৈ প্ৰশাসন চলাব এতিয়াও আই এছ যিজন ইন্সপেক্টৰ স্কুল তেওঁ যদি সেই কথাটোৱে নাজানে তেতিয়াহ'লে তেখেতসকলে আৰু প্ৰশাসন যন্ত্ৰ শিক্ষা বিভাগটো কেনেকৈ চলাই আছে পৰৱৰ্তী পৰ্যায়ত যেনিবা আমি যেতিয়া এখন স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ যে আৰ পি ডি এক্টৰ ছেকশ্যন অনুসৰি আৰ পি ডি এক্টত থকা অনুসৰি 20 মিনিটছ এক্সট্ৰা প্ৰত্যেকগৰাকী ব্যক্তিক 20 মিনিটকৈ এক ঘণ্টাত দিব লাগিব আৰু স্ক্রাইবজন এপেণ্ডিক্স 2 মতে এছএলআরসির এপেণ্ডিক্স 2 মতে দিব লাগিব এইখন তেওঁ ৰিচিভ কৰি দিছে এতিয়া তেখেতসকলে সমস্যা সমাধান কৰিব বুলি আমি আশা কৰিছোঁ যদি নকৰে পৰৱৰ্তী পৰ্যায়ত কিন্তু ইয়াৰ বাবে দায়ী হ'ব নলবাৰী জিলাৰ আয়ুক্ত বিষয়াগৰাকী নহয় আমাৰ আহ্বানটো হৈছে যে এই আজিৰ ভিতৰত তেখেতসকলে প্ৰত্যেকটো চেণ্টাৰত খবৰ দিয়ক যে যিটো আচলতে নিয়ম সেৱাই বান্ধি দিছে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যিটো নিয়ম যে এছ এল আৰ চিৰ নিয়ম মতে যিজন স্ক্রাইব যিজন হ'ব সেই স্ক্রাইবজন নিয়ম অনুসৰি ইয়াৰ পৰা লোৱাৰ পিছত তেওঁলোকক এলাউ কৰিব লাগিব হয় সেইখিনি সম্পূৰ্ণৰূপে কোনো কাৰণত ফ'ল' কৰা নাই তেওঁলোকে বুজিবলৈ চেষ্টা কৰা নাই আচৰিত কথা এজন ই ডি চিয়ে যদি ফৰ্মখন পঢ়ি বুজি নাপায় ফৰ্মখনত টুৱেল্ভ লিখা আছে সেই কথাটোহে আচৰিত পাইছোঁ আমি মুখ্যমন্ত্ৰীগৰাকীক এটাই আহ্বান যে মুখ্য যদি ইমান স্বচ্ছল নিকায় হৈছে ইতিমধ্যে গ্ৰেড থ্ৰীত আমাৰ বহুতো ভাই ভনীয়ে নলবাৰী জিলাৰ পৰা আচলতে ডিপ্ৰাইভ হ'ল কাৰণ এজন যদি পঢ়িব নোৱাৰা ল'ৰা ক্লাছ এইটত পঢ়ি আছে বা ক্লাছ ছেভেনৰ ল'ৰা এজন দি দিছে বা এইটত আমি নাজানো কিমানৰ কিন্তু ভালকৈ প্ৰশ্নকাকতখনে পঢ়িব নোৱাৰে সেই ল'ৰাজনে যেতিয়া এজন গ্ৰেজুৱেশ্যন লেভেলৰ যেতিয়া মানে পৰীক্ষাত এটা আমাৰ যেতিয়া ভাই এটাক যেতিয়া এছিষ্ট কৰিব সি যেতিয়া প্ৰশ্নটোৱে পঢ়ি দিব নোৱাৰে ই উত্তৰ কেনেকৈ কৰিব গতিকে মুখ্যমন্ত্ৰী মহোদয় আপোনালোকে এটাই অনুৰোধ থাকিব অনুৰোধ নহয় আচলতে আমাৰ দাবী থাকিব যে শীঘ্ৰে নলবাৰী জিলাৰ এই যি ধৰণৰ ঘটনা সংঘটিত হ'ল তাৰ বিষয়ে এটা বিহিত ব্যৱস্থা গ্ৰহণ কৰক আৰু এটা ইয়াৰ এনকোৱাৰী এটা বহাই কাৰ ভুলৰ বাবে এই ঘটনাটো আমি বলি হ'ব লগা হ'ল তাৰ এটা প্ৰকৃত আৰু সত্য নিৰপেক্ষ তদন্ত এটা কৰি তাক বিহিত ব্যৱস্থা গ্ৰহণৰ আমি দাবী জনাইছোঁ অহা 27 তাৰিখ ৰবিবাৰে আমাৰ যিটো গ্ৰেড 4ৰ পৰীক্ষা অৰ্থাৎ 10 পাছ আৰু ক্লাছ 8 পাছৰ পৰীক্ষা অনুষ্ঠিত হ'ব মানে আমি আজি এইকাৰণে নলবাৰীলৈকে আহিব লগা হ'ল অলৰেডি আমাৰ মালকৰ ছাৰে কৈ গৈছে যে আমাৰ যোৱা দুটা পৰীক্ষাত আমাৰ এই বিষয়বগীয়াৰ যিখিনি বিষয়ববীয়া আছে তেওঁলোকৰ হেমাহিৰ বাবে আমাৰ ষ্টুডেণ্টখিনিয়ে আমাৰ বেছিকেলি দৃষ্টিহীন ষ্টুডেণ্টখিনিয়ে আজি মানে সমস্যাত ভুগিব লগা হৈছে বা বহুতে এক্সাম হলৰ পৰা ফিৰিও যাব লগা হৈছে চৰকাৰে দুটা নিয়ম বান্ধি দিছে যে এটা হৈছে যে যোনে নিজে স্ক্রাইবৰ ব্যৱস্থা কৰিব নোৱাৰে তেওঁক চেণ্টাৰে প্ৰভাইড কৰিব আৰু যোনে নিজে ব্যৱস্থা কৰিব লাগে তেওঁক এডিচিজনে সেই স্ক্রাইবজনক আইডেণ্টিফাই কৰি যিখন এপেণ্ডিক্সটো ওলাইছে এপেণ্ডিক্সটোত মানে তেওঁ অথৰাইজ কৰি দিব তাৰপিছত সেইজন স্ক্রাইব উইথ ডকুমেণ্টছ লৈ যাই পেলাই চেণ্টাৰত তেওঁলোকে বহিব পাৰে সকলো ডিষ্ট্ৰিক্টতে তেনেকুৱা এইটো এপ্লিকেবল হৈছে কিন্তু আৰু এই নলবাৰী ডিষ্ট্ৰিক্টত সেই বস্তুটো এপ্লিকেবল হোৱা নাছিলে আমি আহিলোঁ কথা পাতিলোঁ ডিচিজনে একদম কথা শুনিব নিবিচাৰে তেওঁ যেন সকলো জানে এই বস্তুটো যেতিয়া আমি প্ৰমাণ সহকাৰে দিলোঁ যেতিয়া আৰ চি জৈন মজুমদাৰ ছাৰৰ লগত কথা পাতিলে তেওঁ তেতিয়া মানি ল'লে আৰু তেওঁ তাৰ যিখন স্কুল পৰিদৰ্শক সেই কথাত যেতিয়া এডিচিয়ে ফোন কৰিলে স্কুল পৰিদৰ্শকক তেওঁ তেতিয়া কথাটো মানিব বিচৰা নাই মই বুজি পোৱা নাই যে চৰকাৰৰ লগত এনেকুৱা তেওঁলোকৰ কোঅৰ্ডিনেশ্যন হ'লে আমাৰ ওচৰত সাধাৰণ মানুহ যথেষ্ট দিগদাৰ হ'ব চ' মই
যথেষ্ট আহ্বান জানাইছো, মই সরকারক আহ্বান জানাইছো, মই সেবাক আহ্বান জানাইছো। আর নলবাৰীৰ নিচিনাকে আৰু কিছু ডিস্ট্রিক্ট এনেকা সমস্যা অলপ অলপ হয়ে আছে, আমি খবর পাইছো, যত চৰাইদেউৰ আছে, আপনার যোৰহাটত আছে, এনেকা সমস্যা হয়ে আছে। আৰু মই জনাৰ আপোনাৰ কামরূপ মেট্রোটো অলপ কিছু এতিয়া দায়িত্ব বেলেগ এজনে লৈ আছে, কামরূপ ডিস্ট্রিক্ট মানে আগতে প্রিয়াংশু ভরদ্বাজ স্যারে আছিলে, তেতিয়া সমস্যা হোৱা নাছিল, এতিয়া বর্তমান যিজনে দায়িত্ব লৈ আছে তেওঁ কিছু সমস্যার সৃষ্টি কৰা বুলি আমি শুনিবলৈ পাইছো। মোৰ আশা যে সরকারে অতি সোনকালে গুরুত্ব দিয়ক, গুরুত্ব দিয়ে এই যিখিনি নিয়মাবলী আছে সকলোকে ভালদরে অ্যাওয়ার করক, সকলে ভালদরে গম পাওক, গম পাই পেলে যাতে আমার দৃষ্টিহীন ভাই ভনীখিনি কোনো ধরনের সমস্যা নোহাকে একটা নিয়মৰ মাজেৰে গৈ পরীক্ষাটো সুত ভালদরে দিয়ে আহিব পাৰে, সেটোই মোৰ আহ্বান। হয় মানে দুদিনত যি হব লাগেতো হল, সেইটোতো আমি ধৰি লওক বিচাৰিলে এতিয়া একো নাপাওঁ, কিন্তু সেইটোতো যথেষ্টখিনি দুখৰ কথা হৈছে। অত স্বচ্ছ আৰু নিকা পৰীক্ষা অনুষ্ঠিত কৰাৰ যিটো প্ৰতিশ্ৰুতি দিছিলে আমাৰ অসম চৰকাৰে, তাৰপিছত আমি এইটো যি ধৰণৰ সমস্যা হৈছে এইটো এতিয়া তেওঁলোকে স্বচ্ছ নিকা বুলি মানিবনে নামানে মই নাজানো, কিন্তু আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ এয়া স্বচ্ছ আৰু নিকা হৈছেনে হোৱা নাই। কিন্তু আমাৰ দৃষ্টিহীন ভাই ভনীৰ ওপৰত যে এইটো এটা আপোনাৰ যেহেতু এটা সমস্যার সৃষ্টি হয়েছে যথেষ্ট ডাঙর, কোনোবাই পরীক্ষা দিব আহি ফিরি যাবলগা হয়েছে, তো এনেকা ধরনের আর যাতে আমাক আর একটা কথা কও, সরকারি অফিসত যেটা আমার স্টুডেন্টসখিনি যায় নিজে ইচ্ছা করে না যায়, সরকারের নিয়ম বান্ধি দিয়ার কারণে যায়, কিন্তু যে ধরনের কিছু অফিসারের ব্যবহার যাতে সরকারে অল্প নোটিশত আনি ভালদরে যাতে একটা কাউন্সিলিং বা একটা ট্রেনিং দিয়ে যাতে এনেকা ধরনের নকরে, কারণ আমি এনে অহা নাই, আমি পরীক্ষা এপ্লাই করেছো, ফর্ম ফিল আপ করেছো, যাতে এতে আহিবলগা হয়েছে কারণে নিয়ম দিছে কারণে সরকারে আমি নিয়ম বান্ধি দিছে কারণে আহিছো। সো এই বস্তুটির প্রতি লক্ষ্য রাখি সরকারে অতি সোনকালে কিনা একটা ব্যবস্থা করে যাতে আমার 27 তারিখের পরীক্ষাটা সুকলমে আমার স্টুডেন্টখিনি দিব পারে, সে মোৰ বিশেষ আহ্বান থাকিল সরকারলৈ।